Good morning, students. আজি তোমালোকৰ কাৰণে মই আকৌ এটা নতুন বিষয় আনিছোঁ আৰু এই বিষয়টো হৈছে মেজাৰ্ছ টু সেটল ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট। লাষ্ট ক্লাছত আমি ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট সম্পৰ্কত আমি আলোচনা কৰিলোঁ আৰু যদিও মই লাষ্ট ক্লাছতে তোমালোকৰ সেটেলমেন্ট অফ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট সম্পৰ্কত কম বুলি ভাবিছিলোঁ, কিন্তু সময় যিহেতু অলপমান তাকৰ হ'ল, গতিকে সময়ৰ প্ৰতি লক্ষ্য ৰাখি মই সেটেলমেন্ট অফ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট এই সম্পৰ্কত মই আলোচনা কৰিব নোৱাৰিলোঁ। গতিকে আজি তোমালোকক এই সম্পৰ্কত অৰ্থাৎ সেটেলমেন্ট অফ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট সম্পৰ্কত মই কিছু কথা আলোচনা কৰিবলৈ লৈছোঁ। আৰু লাষ্ট ক্লাছত আমি যিখিনি আলোচনা কৰিলোঁ সেই আলোচনা পৰৱৰ্তী পৰ্যায়ত বা পৰৱৰ্তী যিটো মানে বিষয়, সেই বিষয় হিচাপে আমি আজি ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটৰ সেটেলমেন্ট সম্পৰ্কে আলোচনা কৰিম। যিয়ে নহওক, আমি লাষ্ট ক্লাছত যিহেতু ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট মিনিং, ইয়াৰ ডেফিনেশ্যন, ইয়াৰ বৈশিষ্ট্য বা ইয়াৰ কাৰণ এইখিনি সম্পৰ্কে আলোচনা কৰিছিলোঁ। মই ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটৰ সেটেলমেন্ট এই বিষয়টোলৈ যোৱাৰ আগতে তোমালোকক মই পুনৰ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট সম্পৰ্কে দুটামান কথা আকৌ ৰিকেপ কৰিবলৈ লৈছোঁ। হয়তো তোমালোকৰ অলপমান পাহৰি গৈছা বা এইটো কিছু যদি ৰিকেপ কৰি লওঁ তেতিয়াহ'লে বিশেষকৈ মোৰ ক্ষেত্ৰতো তোমাৰ কি হ'ব যে সেটেলমেন্ট অফ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট এই বিষয়টো বুজাবৰ কাৰণে কিছু সুবিধা হ'ব। এতিয়া কথাটো হৈছে যে লাষ্ট ক্লাছত আমি যিটো আলোচনা কৰিছিলোঁ যে একৰ্ডিং টু ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট এক্ট 1947 আৰু এই এক্টখনৰ যিটো সেকশন 2K আছে, ইয়াতে তোমাৰ কি কৈছে যে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট মিন এনি ডিস্পিউট অৰ ডিফাৰেন্স বিটুইন এমপ্লয়াৰ্ছ or between employers and workmen or between workmen and workmen which is connected with the employment or non-employment or terms of employment or with the condition of labor of any person. গতিকে এইটো হ'ল ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট, অৰ্থাৎ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট হ'ল এনি কাইণ্ড অফ ডিফাৰেন্সেছ অৰ এনি কাইণ্ড অফ ডিস্পিউট which occurred among or between employers and employers or between employers and workmen or between workmen and workmen, and these differences or the dispute is directly or indirectly connected with the employment or the non-employment or the terms of employment or with the condition of labor of any person. গতিকে এনেধৰণৰ তোমাৰ কি হৈছে যে এনেধৰণৰ কোনো এটা ইণ্ডাষ্ট্ৰিয়েল প্ৰতিষ্ঠানত বা কোনো এটা ঔদ্যোগিক ক্ষেত্ৰত যেতিয়া তোমাৰ নিয়োগকৰ্তা আৰু শ্ৰমিক বা শ্ৰমিক আৰু তোমাৰ এইটো নিয়োগকৰ্তাৰ মাজত যেতিয়া কিবা বিষয় লৈ, যেনে এমপ্লয়মেণ্ট সংক্ৰান্তীয় হওক বা নন এমপ্লয়মেণ্ট সংক্ৰান্তীয় হওক বা কোনো শ্ৰমিকে কাম কৰা যিটো কণ্ডিশ্যন এই সম্পৰ্কতে হওক, এনেকুৱা ধৰণৰ বিষয় লৈ যেতিয়া কিবা ক্ষেত্ৰত ডিস্পিউট হয়, বিবাদ হয়, তেতিয়া সেই বিবাদটোক আমি ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট বুলি আমি আলোচনা কৰিছিলোঁ। আজি মই বিশেষ বিতংকৈ আলোচনা নকৰোঁ, জাষ্ট মই ৰিকেপহে কৰিছোঁ, গতিকে শ্বৰ্টকৈ মই তোমালোকক কৈ লৈছোঁ। গতিকে আনহাতে কৈছে যে এই যিটো কজেছ অফ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট বুলি কৈছিলে, আমি ৰিগাৰ্ডিং দ্য কজেছ অফ ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট উই হেভ ডিছকাছড 4 major factors, or we have discussed about 4 major factors of industrial dispute, and these are the industrial factors and the management's attitudes toward workers, next government machinery and other causes. এনেধৰণে আমি বিভিন্ন কজৰ কথা আমি আলোচনা কৰিছিলোঁ। এতিয়া এই যিখিনি তোমাৰ কি আছে ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰ বুলি যিখিনি আছিলে, এইটো হৈছে যে তোমাৰ ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰখিনিৰ লগত আমি বহুত ফেক্টৰ আমি ইয়াতে তোমাৰ অন্তৰ্ভুক্ত কৰিব পাৰোঁ। যেনে কৈছে এন ইণ্ডাষ্ট্ৰিয়েল মেটাৰ ৰিলেটিং টু এমপ্লয়মেণ্ট, শ্ৰমিকসকলৰ যিটো কাম কৰা যিটো সময়, তেওঁলোকৰ যিটো পাৰিশ্ৰমিক, তেওঁলোকৰ যিটো শ্ৰমৰ যিটো মানদণ্ড, তেওঁলোকৰ যিখিনি সুবিধা পাব লাগে, তেওঁলোকৰ যিখিনি অধিকাৰ থাকে, তেওঁলোকলৈ যিখিনি তোমাৰ এইটো অব্লিগেশ্যনছ অফ এমপ্লয়িজ এণ্ড এমপ্লয়াৰ্ছ, টাৰ্মছ এণ্ড কণ্ডিশ্যনছ অফ এমপ্লয়মেণ্ট ইনক্লুডিং মেটাৰ পাৰ্টেইনিং টু, এনেধৰণে বিভিন্ন তোমাৰ কি আছে যে যিখিনি আমি কণ্ডিশ্যন পালোঁ ABC হিচাপে কেইটামান কথা আমি দি দিছোঁ ইয়াতে। এনেধৰণৰ বিভিন্ন তোমাৰ কি আছে বিভিন্ন বিষয় লৈ পিনি তোমাৰ কি আছে এইখিনি বিষয়খিনিক আমি ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰ হিচাপে আলোচনা কৰিব পাৰোঁ। লগতে ঠিক তেনেদৰে তোমাৰ কৈছে এন ইণ্ডাষ্ট্ৰিয়েল মেটাৰ ইন হুইচ বোথ দ্য পাৰ্টিজ আৰ ডিৰেক্টলি অৰ এণ্ড ছাবষ্টেঞ্চিয়েলি ইণ্টাৰেষ্টেড, আৰু লগতে কৈছে ডিস্পিউট এৰাইজিং আউট অফ আনএমপ্লয়মেণ্ট, ইনফ্লেটেশ্যন, চেঞ্জ ইন দ্য এটিটিউডছ অফ এইটো এমপ্লয়াৰ্ছ। এনেধৰণে আমি বিভিন্ন তোমাৰ কি আছে বিভিন্ন কাৰণৰ কথা আমি আলোচনা কৰিছিলোঁ। আনহাতে লগতে কৈছে যে মেনেজমেণ্ট
মেনেজমেণ্টছ এটিটিউডছ টুৱাৰ্ডছ লেবাৰ এইটো এটা তোমাৰ প্ৰধান কাৰণ আৰু এইটোত কৈছে যে মেনেজমেণ্টছ আনউইলিংনেছ টু টক অভাৰ এনি ডিছপিউট উইথ দেয়াৰ এমপ্লয়িজ আনহাতে কৈছে মেনেজমেণ্ট আনউইলিংনেছ টু ৰিকগনাইজ এ পাৰ্টিকুলাৰ ট্ৰেড ইউনিয়ন ডেলিগেটিং এনাফ অথৰিটি টু দ্য ৰিপ্ৰেজেণ্টেটিভছ আনউইলিংনেছ টু নেগচিয়েট এণ্ড ছেটেলমেণ্ট অফ ডিছপিউট মেনেজমেণ্টছ insistence to take care of recruitment, promotion, etc. without consulting the concerned employees. লগতে কৈছে management unwillingness to provide services and benefits of its employees. এনেধৰণে বিভিন্ন তোমাৰ কাৰণ আছে যিখিনি কাৰণক আমি management attitudes towards labor হিচাপে আমি আলোচনা কৰিছিলোঁ আনহাতে গভৰ্ণমেণ্ট মেচিনাৰী বুলি কওঁতে ইয়াত কৈছে যে though there are number of enactment for promotion of harmonious relations it is ineffective and unsatisfactory due to various reasons like their irrelevancy in the context of the challenges of present industrial climate, culture, incapability of understanding and answering imperatives of development, improper and inadequate implementation by many employers. লগতে কৈছে যে the government's conciliation machinery has settled a very negligible number of disputes. These are the government machinery and these machineries are not effective in case of settlement of industrial dispute. এই হিচাপে আমি আলোচনা কৰিছিলোঁ তাৰপিছত আদাৰ ফেক্টৰ্ছ বুলি যিখিনি আছে সেইখিনি সম্পৰ্কত আমি কিছুমান কাৰণ আমি আলোচনা কৰিছিলোঁ এতিয়া ইণ্ডাষ্ট্ৰিয়েল ডিছপিউটৰ আমি বিভিন্ন ভাগ সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ যে ষ্ট্ৰাইক সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ আৰু ষ্ট্ৰাইকটো জেনেৰেলি তোমাৰ কি হয় যে শ্ৰমিকসকলৰ ফালৰ পৰা হয় তাৰপিছতে নেক্সট আহিল তোমাৰ ষ্ট্ৰাইকৰ বিভিন্ন ভাগ সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ যেনে ষ্টে এৱে ষ্ট্ৰাইক ষ্টে ইন অৰ চিট ডাউন ষ্ট্ৰাইক টুল ডাউন অৰ পেন ডাউন ষ্ট্ৰাইক তাৰপিছতে আহিলে তোমাৰ টকেন অৰ প্ৰটেষ্ট ষ্ট্ৰাইক লাইটেনিং অৰ ৱাইল্ড কেট ষ্ট্ৰাইক গ' শ্ল' ষ্ট্ৰাইক এনেধৰণে তোমাৰ বিভিন্ন ভাগৰ কথা আমি আলোচনা কৰিছিলোঁ লগতে ইয়াত কৈছে ৱৰ্ক টু ৰুল পিকেটিং ঘেৰাও হাংগাৰ ষ্ট্ৰাইক হয়নে আনহাতে ছেকেণ্ডেৰী ষ্ট্ৰাইক বুলিও এটা আছে আদাৰ ষ্ট্ৰাইক বুলিও আছে গতিকে আনহাতে তোমাৰ যিটো লকআউট বুলি যিটো আছে ইণ্ডাষ্ট্ৰিয়েল ডিছপিউটৰ আণ্ডাৰ ভাগ আৰু সেই লকআউটটো বিশেষকৈ তোমাৰ কি হয় যে এইটো এমপ্লয়াৰ্ছৰ ফালৰ পৰা হয় মেনেজমেণ্টৰ ফালৰ পৰা হয় যেতিয়া শ্ৰমিকসকলে বেছি ডিমাণ্ড কৰিবলৈ লয় বা যেতিয়া তোমাৰ এটা ইণ্ডাষ্ট্ৰি বেছি লোকচানৰ পৰিমাণ বেছি হৈ যায় যেতিয়া তেওঁলোকে শ্ৰমিকসকলৰ যিটো ডিমাণ্ড থাকে সেইখিনি ফুলফিল কৰিব নোৱাৰে বা তেওঁলোকৰ প্ৰফিটৰ সংখ্যাটো যেতিয়া কমি যায় তেতিয়া তোমাৰ কি হয় তেওঁলোকে ইণ্ডাষ্ট্ৰিটো বন্ধ কৰিবলৈ বিচাৰে আৰু সেইটোকে লকআউট বুলি কোৱা হয় গতিকে এইবোৰ হ'ল ইণ্ডাষ্ট্ৰিয়েল ডিছপিউটৰ দুটা প্ৰধান ভাগ এটা হৈছে ষ্ট্ৰাইক আৰু নেক্সটটো হৈছে লকআউট আৰু ষ্ট্ৰাইকটো হয় লেবাৰ ফালৰ পৰা আৰু লকআউটটো হয় মেনেজমেণ্টৰ ফালৰ পৰা গতিকে এনেধৰণে আমি লাষ্ট ক্লাছত এইখিনিলৈকে আমি আলোচনা কৰিছিলোঁ আৰু আজি যিটো আমি তোমালোকৰ আলোচনা কৰিম সেইটো হৈছে যে মেথডছ ইউজ ফৰ প্ৰিভেণ্টিভ এণ্ড ছেটেলিং ইণ্ডাষ্ট্ৰিয়েল ডিছপিউট এতিয়া ইয়াতে তোমাৰ কথাটো হৈছে কি আমি যেতিয়া তোমালোকে লিটাৰেচাৰ বিচাৰিবা ৰিগাৰ্ডিং দ্য প্ৰিভেণ্টিভ এণ্ড ছেটেলিং মেজাৰ্ছ অফ ইণ্ডাষ্ট্ৰিয়েল ডিছপিউট এইবুলি যেতিয়া তোমালোকে লিটাৰেচাৰ বিচাৰিবা বা তোমালোকে সমল বিচাৰিবা ইণ্টাৰনেটতে হওক বা কিতাপতে হওক তেতিয়া বেছিকেলি তোমালোকে চাৰিটা মেথডৰ কথা পাবা এটা হৈছে কালেক্টিভ বাৰ্গেনিং নেক্সট হৈছে মেডিয়েশ্যন নেক্সট হৈছে কনচিলিয়েশ্যন আৰু লাষ্টলি হৈছে আৰ্বিট্ৰেশ্যন গতিকে দিছ ফ'ৰ আৰ দ্য মেজাৰ্ছ ফৰ প্ৰিভেণ্টিং এণ্ড ছেটেলিং ইণ্ডাষ্ট্ৰিয়েল ডিছপিউট সেই হিচাপে তোমালোকে মেটেৰিয়েল পাবা কিন্তু মোৰ কথাটো হ'ল যে বিফ'ৰ গোয়িং টু ডিছকাছ এবাউট দিছ ফ'ৰ মেজাৰ্ছ উই হেভ টু গ' বেক ৰিগাৰ্ডিং দ্য কজেছ অফ ইণ্ডাষ্ট্ৰিয়েল ডিছপিউটছ এতিয়া যিখিনি কাৰণৰ কাৰণে ইণ্ডাষ্ট্ৰিয়েল ডিছপিউট হয় আমি সেই কাৰণখিনি যদি আমি কি কৰিব পাৰোঁ যদি আমি সেইখিনি সমাধান কৰিব পাৰোঁ তেনেহ'লে নিশ্চয় কি হৈ যাব যে এইটো তোমাৰ ইণ্ডাষ্ট্ৰিয়েল ডিছপিউটসমূহ ইণ্ডাষ্ট্ৰিয়েল প্ৰতিষ্ঠানসমূহৰ পৰা নাইকিয়া হৈ যাব এতিয়া কথাটো হ'ল তোমালোকৰ হয়তো পৰীক্ষাত আহিব পাৰে এটা কুৱেশ্যন বা এইটো সম্ভাৱনা আছে এবাৰ অহাৰ সেইটো হৈছে কি যে তোমাৰ নিজৰ আণ্ডাৰষ্টেণ্ডিঙৰ ফালৰ পৰা বা তুমি ইণ্ডাষ্ট্ৰিয়েল ডিছপিউট সম্পৰ্কত অধ্যয়ন কৰি কি ধৰণে তোমালোকে ইণ্ডাষ্ট্ৰিয়েল ডিছপিউটসমূহ নাইকিয়া কৰিব পাৰা বুলি তোমালোকে ভাবা তোমালোকৰ নিজৰ মতামত তেতিয়া আগবঢ়াবলৈ ক'ব যদি সেইটো হয় যদি তেনেকুৱা ধৰণৰ কুৱেশ্যন যদি তোমালোকে ফেচ কৰা তেতিয়াহ'লে কি ক'ব লাগিব তোমালোকে এই বিষয়খিনি আলোচনা কৰাৰ আগতে আমি you have to go back to the causes of industrial dispute তোমালোকে ইণ্ডাষ্ট্ৰিয়েল ডিছপিউটৰ কজখিনিলৈ পুনৰ বেক কৰিব লাগিব পুনৰ তোমালোকে উভতি যাব লাগিব আৰু সেই যিখিনি কাৰণ আছে সেই কাৰণখিনি যেতিয়া তোমালোকে সমাধান কৰিব কাৰণে কিছুমান উপায় আমি দিম বা সেইখিনি যেতিয়া সমাধান কৰা হ'ব তেতিয়া এই যি চাৰিটা মেথডৰ কথা মই উল্লেখ কৰিলোঁ যেনে কালেক্টিভ বাৰ্গেনিং মেডিয়েশ্যন কনচিলিয়েশ্যন এণ্ড আৰ্বিট্ৰেশ্যন এই চাৰিটা মেথডলৈ যোৱাৰ আগতেই
তোমাৰ ইণ্ডাষ্ট্ৰি এটা ইণ্ডাষ্ট্ৰিয়েল প্ৰতিষ্ঠান এটা বা ঔদ্যোগিক প্ৰতিষ্ঠান এটা তোমাৰ যিখিনি ডিসপিউট সৃষ্টি হয় সেই ডিসপিউটখিনি আপুনি নাইকিয়া হৈ যাব বা সেই তেনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সৃষ্টি হোৱাৰ কোনো সম্ভাৱনা নাথাকিব ফৰ এক্সাম্পল আমি এটা কওঁ ধৰা ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটৰ এটা প্ৰধান কাৰণ আছিলে যে ল' ৱেজ তাৰমানে শ্ৰমিকসকলক যেতিয়া আমি কম মজুৰি দিওঁ তেতিয়া সেইটো এটা কি হ'ব পাৰে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটৰ কাৰণ হ'ব পাৰে আৰু সেই ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট যেতিয়া সৃষ্টি হ'ব তেতিয়া তোমাৰ কি কৰিব লাগিব সেইটো সমাধান কৰিবৰ কাৰণে যদি তোমাৰ ইচ্ছা কৰে তেনেহলে মেনেজমেন্টে কি কৰিব পাৰে কালেক্টিভ বাৰ্গেনিং বা মেডিয়েশন কনচিলিয়েশন আৰ্বিট্ৰেশন এনেকুৱা ধৰণৰ মেজাৰ্ছখিনি তেওঁলোকে হাতত ল'ব পাৰে কিন্তু ইয়াকে নকৰি তেওঁলোকে যদি লেবাৰসকলে বা শ্ৰমিকসকলে যিটো ৰেটত তেওঁলোকে ৱেজটো বিচাৰে সেই ৰেটটো যদি তেওঁলোকে দিবলৈ যদি মান্তি হৈ যায় বা তেওঁলোকে যদি সেইটো দিয়ে তেনেহলে তেওঁলোকৰ এই ইণ্ডাষ্ট্ৰিটো তোমাৰ কি নহব ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সৃষ্টি নহব আৰু ফলস্বৰূপে এই চাৰিটা মেথডলৈ তেওঁলোকে নগলেও হৈ যায় গতিকে আমি হেকানে কৈছো যে আমি যেটো বুজিলো এতিয়ালৈকে আমি ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সম্পৰ্কত যিখিনি কথা বুজিলো সেই বুজা কথাখিনিৰ পৰা আমি এটো ক'ব পাৰো যে যিখিনি কাৰণৰ কাৰণে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট হয় সেই কাৰণখিনি যদি নাইকিয়া কৰিব পৰা হয় তেনেহলে আমি ইণ্ডাষ্ট্ৰিয়েল ডিসপিউটসমূহ আমি নাইকিয়া কৰিব পাৰিম বা ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সৃষ্টি হোৱাৰ সম্ভাৱনা নাথাকে গতিকে দেখা যাওক তেনেহলে কি কাৰণত পুনৰ তোমাৰ কি হৈছিল যে ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট সৃষ্টি হ'ব পাৰে সেই কাৰণখিনিলে আমি পুনৰ উভতি গৈ আমি তোমাৰ কেনে ধৰণে সেইখিনি আমি আৰম্ভণিতে এই ডিসপিউটসমূহ আৰম্ভণিতে কেনে ধৰণে আমি নাইকিয়া কৰিব পাৰো সেই বিষয়ে আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম এটা প্ৰথম যেটো কাৰণ আছিল আমাৰ যেটো চাৰিটা আমি কজেছ আমি পাইছিলো যে কজেছ অফ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট এট কৈছে ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰছ মেনেজমেন্টছ এটিটিউডছ টুৱাৰ্ডছ ওয়াৰ্কাৰ্ছ গভৰ্নমেন্ট মেচিনাৰী এণ্ড আদাৰ কজেছ এটা এইখিনি কজেছ সম্পৰ্কত আমি ইয়াত পৰৱৰ্তী স্লাইডখনলৈ যদি যাওঁ তেতিয়া দেখিছো যে ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰছ এটা ইণ্ডাষ্ট্ৰিয়েল ফেক্টৰছ বুলি কওঁতে কৈছে যে আন্ডাৰ দিস ক্যাটেগৰি সম অফ দা কজেছ অফ ডিসপিউট মে বি an industrial matter relating to employment তাৰমানে এমপ্লয়মেন্ট সম্পৰ্কত কিছুমান বিষয় এনেকুৱা জটিল বিষয় আছে যিবোৰ বিষয় সম্পৰ্কত ওয়াৰ্কাৰ্ছ সকল বা মেনেজমেন্ট নিজে তেওঁলোকে কি নহয় স্যাটিসফাই হ'ব নোৱাৰে বিশেষকৈ ওয়াৰ্কাৰ্ছ সকলে লেবাৰ সকল স্যাটিসফাই হ'ব নোৱাৰে তেওঁলোকৰ দ্বাৰা এমপ্লয়মেন্টৰ বিভিন্ন কন্ডিশন তেওঁলোকে ইম্পোজ কৰে এমপ্লয়মেন্ট দিয়াৰ আগতে বা এমপ্লয়মেন্ট দিয়াৰ পাছত হয়তো তেওঁলোকক বিভিন্ন কন্ডিশন দিব কোনবাই হয়তো যিখিনি কন্ডিশন লৈ পিনি তেওঁলোকে কাম কৰিবলৈ হয়তো সুবিধাজনক নহব পাৰে গতিকে যিখিনি কন্ডিশনক লৈ ওয়াৰ্কাৰ্ছ সকলে তোমাৰ কি নহয় তেওঁলোকে এমপ্লয়মেন্টত মানে সুখী নহয় স্যাটিসফাইড নহয় এটা সেই কন্ডিশনখিনি যদি সম্ভৱ হয় তেনেহলে তোমাৰ কি কৰিব পাৰিব মেনেজমেন্টে সেইখিনি উইথড্ৰ কৰিব পাৰিব বা মেনেজমেন্টে সেইখিনি নাইকিয়া কৰিব পাৰে গতিকে মেনেজমেন্টে যদি সেইখিনি নাইকিয়া কৰি দিয়ে তেনেহলে এই এমপ্লয়মেন্ট কন্ডিশনক লৈ পিনি তোমাৰ কি নহব লেবাৰ আৰু এটো মেনেজমেন্টৰ মাজত তোমাৰ কেতিয়াও ডিসপিউট সৃষ্টি হ'ব নোৱাৰিব নেক্সট হৈছে ওয়াৰ্ক যেটো কামৰ যেটো নেচাৰ হয়তো তেওঁলোকে যিখিনি কাম কৰিব লাগে যিমান পৰিমাণে কাম কৰিব লাগে সেই কামৰ পৰিমাণ যদি বেছি হৈ যায় তেতিয়াও তোমাৰ কি হয় ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট হোৱাৰ সম্ভাৱনা থাকে কাৰণ এটা ধৰা মানুহে যেহেতু কাম কৰে আৰু যেটো ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট এক্ট বা তোমাৰ ফেক্টৰিজ এক্ট অফ 1948 বুলি যিখন এক্টৰ কথা তোমালোকে যদিও পোৱা নাই পৰৱৰ্তী ক্লাছসমূহত আমি পামগৈ ইণ্ডাষ্ট্ৰিয়েল তোমাৰ ফেক্টৰিজ এক্ট 1948 বুলি এখন এক্ট আছে তাত তোমাৰ কি কৈছে যে এই সম্পৰ্কত শ্ৰমিকে কিমান ঘণ্টা কাম কৰিব লাগে কেনেকুৱা ধৰণৰ কাম পাব লাগে পুৰুষৰ কাৰণে কি কাম হ'ব মহিলাসকলৰ কাৰণে কি কাম হ'ব চিলড্ৰেনৰ কাৰণে কি কাম হ'ব সেই সম্পৰ্কত তোমাৰ কি আছে নিৰ্দিষ্ট কিছুমান নিয়ম তাতে নিৰ্ধাৰিত হৈ আছে গতিকে এই নিয়ম মতে তেওঁলোকে কামটো কৰিব পাইছেনে নাই বা তেওঁলোকে ফেক্টৰিজ এক্ট 1948 ত যিমান সময় কাম কৰিব লাগে এজন শ্ৰমিকে বা যি ধৰণে কাম কৰিব লাগে যেটো প্ৰকৃতিৰ কাম কৰিব লাগে কাম কৰোঁতে কোনখিনি সুবিধা দিব লাগে সেই সুবিধাবোৰ পাইছেনে নাই যদি নাপায় শ্ৰমিকসকলে যদি নাপায় তেতিয়াহলে কি হ'ব পাৰে শ্ৰমিক আৰু মেনেজমেন্টৰ মাজত ডিসপিউট হোৱাৰ সম্ভাৱনা থাকে গতিকে যিখিনি কাম কৰিবৰ কাৰণে তোমাৰ শ্ৰমিকসকলে কাম কৰাৰ ক্ষেত্ৰত যিখিনি তেওঁলোকে সুবিধা পাব লাগে বা যি ধৰণৰ কাম তেওঁলোকক কৰিবলৈ দিব লাগে সেইমতে কাম যদি তেওঁলোকক প্ৰদান কৰে তেনেহলে কি হ'ব ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট হোৱাৰ সম্ভাৱনা নাথাকে নেক্সট এটা কাৰণ হৈছে হেতু হৈছে ওয়েজেছ শ্ৰমিকসকলৰ যেটো মজুৰি যেটো তেওঁলোকৰ স্যালাৰি দৰমহা গতিকে এই দৰমহা লৈও কেতিয়া কি হয় এটো এটা প্ৰধান কাৰণ ইণ্ডাষ্ট্ৰিয়েল ডিসপিউট যে তেওঁলোকক শ্ৰমিকসকলে সদায় তোমাৰ কি কৰি থাকে যে দৰমহা বৃদ্ধি কৰিবৰ কাৰণে লাগি থাকে তেওঁলোকে সদায় এটো ডিমান্ড কৰে যে আমাৰ যেটো কাম আমি কৰো যিমান সময় আমি কাম কৰো বা যিমান পৰিমাণে আমি কাম কৰো যিমান কষ্ট কৰিবলগীয়া হয় তাৰ তুলনাত আমাৰ যেটো ওয়েজ লাভ কৰে শ্ৰমিকসকলে যেটো ওয়েজ লাভ কৰে যেটো তেওঁলোকে মজুৰি লাভ কৰে সেই মজুৰিটো তোমাৰ কিন্তু কি নহয় যে মনপুত নহয় বা হেতু ৰিজনেবল নহয় গতিকে হেকাৰণে তোমাৰ কি হয় যে তেওঁলোকে সদায় এই ওয়েজক লৈ বেছিভাগ ডিসপিউটে সাধাৰণতে ওয়েজক লৈ পিনি হয় আৰু হেকাৰণে তেওঁলোকে কি কৰে যে ওয়েজটো ইনক্ৰিজ কৰিবৰ কাৰণে তেওঁলোকে ডিমান্ড দিয়ে
ইফালে তোমাৰ কি হয় যে মেনেজমেণ্টে ভাবে যে আমি কেনেকৈ কম ৱেজত বেছিকৈ কাম আদায় কৰি বেছিকৈ আমাৰ প্ৰফিট আমি লাভ কৰোঁ গতিকে সেই লৈ তাৰমানে দুটা ছেকশ্যনৰ সদায় ইণ্টাৰেষ্টটো সদায় বেলেগ বেলেগ হয় তোমালোকে নিশ্চয় বুজিব পাৰিছা যে মেনেজমেণ্ট বুলি যিটো ছেকশ্যন থাকে লেবাৰ বুলি যিটো ছেকশ্যন থাকে সেই দুইটা ছেকশ্যনৰ ইণ্টাৰেষ্টটো সদায় বেলেগ বেলেগ তেওঁলোকৰ স্বাৰ্থটো বেলেগ বেলেগ মেনেজমেণ্টে ভাবে কি যে তেওঁলোকৰ প্ৰধান স্বাৰ্থটো হৈছে যে আমি ইণ্ডাষ্ট্ৰিটো যিহেতু চলাই আছোঁ আমি যিহেতু ইণ্ডাষ্ট্ৰিটো প্ৰতিষ্ঠা কৰিছোঁ গতিকে তেওঁলোকে কি কৰে যে তেওঁলোকে যিমান পাৰে সিমান বেছি ইণ্ডাষ্ট্ৰিটোৰ পৰা প্ৰফিট কৰিবলৈ বিচাৰে গতিকে প্ৰফিট কেনেকৈ কৰিব যেতিয়া প্ৰডাকশ্যন কষ্ট যেতিয়া কমি যাব আৰু তেতিয়া তোমাৰ কি হৈ যাব প্ৰডাকশ্যন কষ্ট কমি গ'লে তোমাৰ কি হৈ যাব তেওঁলোকৰ প্ৰফিটৰ পৰিমাণটো বাঢ়ি যাব সেইকাৰণে তেওঁলোকে কি কৰে লেবাৰসকলক কম মজুৰি দি তেওঁলোকক বেছি সময় কাম খটুৱাই তেওঁলোকক কম সুবিধা প্ৰদান কৰি তেওঁলোকে কি কৰে যে বেছিকৈ প্ৰফিট কৰিবলৈ বিচাৰে সেইটো হ'ল তেওঁলোকৰ স্বাৰ্থ আনহাতে লেবাৰসকলৰ যিটো স্বাৰ্থ যিটো ইণ্টাৰেষ্ট সেইটো হৈছে কি যে তেওঁলোকে কেনেকৈ বেছি আৰামদায়ক এটা জীৱন অতিবাহিত কৰি তেওঁলোকে কাম কৰিব পাৰে আৰু এইটো এটা তেওঁলোকৰ এটা তোমাৰ সাইকোলজিকেল কথা এটাও তাত জড়িত হৈ আছে যেতিয়া তোমাৰ কি হয় এজন শ্ৰমিকক বেছিকৈ তোমাৰ তেওঁলোকৰ মনঃপূতভাৱে যেতিয়া চেলাৰি দিব বা অন্যান্য সুবিধাবোৰ দিব কাম কৰাৰ ক্ষেত্ৰত তেতিয়া শ্ৰমিকজনে খুব ফূৰ্তি মনেৰে কোনো ধৰণৰ চিন্তা নকৰাকৈ কোনো তোমাৰ টেনশ্যন নোহোৱাকৈ তেওঁলোকে কাম কৰিব পাৰে কাৰণ তেওঁলোকে কি হয় এটা ভাল মজুৰি এটা পাইছে ভাল ৱেজ এটা পাইছে তেওঁলোকে বিভিন্ন ধৰণৰ সুবিধা পাইছে গতিকে এইটো লৈ পিনি তোমাৰ কি হ'ব তেওঁলোকে যেতিয়া শ্ৰমিকসকলে যেতিয়া ভাল মনেৰে কাম কৰিব তেওঁলোকে যেতিয়া হাৰ্টলি কাম কৰিব তেওঁলোকে যেতিয়া তোমাৰ কি হয় নিজকে উৎসৰ্গা কৰি পিনি কাম কৰিব তেতিয়া কি হয় যে তেতিয়া কামৰ পৰিমাণ বৃদ্ধি হ'ব আপোনা আপুনি আৰু তেতিয়া কি হ'ব ইফালে প্ৰডাকশ্যনৰ পৰিমাণটো বাঢ়ি যাব গতিকে তেওঁলোকে ভাবে কি শ্ৰমিকসকলে ভাবে কি যে আমাক মালিক পক্ষই আমাক বেছি সুবিধা দিয়ক আমাক বেছিকৈ মজুৰি দিয়ক তেতিয়া আমি ভালকৈ কাম কৰিব পাৰিম গতিকে তাৰমানে স্বাৰ্থটো তোমাৰ কি হয় সদায় দুটা ছেকশ্যনৰ স্বাৰ্থটো সদায় বেলেগ হয় শ্ৰমিকে ভাবে আমাক বেছিকৈ মজুৰি দিয়ক বেছি সুবিধা দিয়ক ইফালে তোমাৰ মেনেজমেণ্টে ভাবে কি যে আমি কম মজুৰি দি তোমাৰ কম সুবিধা প্ৰভাইড কৰি আমি বেছিকৈ লাভ কৰোঁ গতিকে এই যেতিয়া স্বাৰ্থৰ যেতিয়া ডিফাৰেঞ্চটো তেওঁলোকৰ মাজত আহি যায় তেতিয়া তোমাৰ কি হৈ যাব দুইটা ছেকশ্যনৰ মাজত তোমাৰ এইটো ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট হয় গতিকে এই ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটটো যিটো কাৰণে সৃষ্টি হৈছে সাপোজ ৱেজৰ কাৰণে সৃষ্টি হৈছে গতিকে ৱেজটো যদি শ্ৰমিকসকলৰ মনঃপূতকে যদি দিব পৰা হয় তেতিয়াও তোমাৰ কি হ'ব যে ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউটসমূহ নাইকিয়া হ'ব বুলি আমি ক'ব পাৰোঁ নেক্সট আৱাৰ্ছ অফ ৱৰ্ক বুলি কৈছে কৰ্মৰ যিটো সময় কৰ্মৰ সময় সাধাৰণতে ফেক্টৰীজ এক্ট 1948 মতে এজন প্ৰাপ্তবয়স্ক এজন শ্ৰমিকে সাধাৰণতে তোমাৰ কি কৰিবলগীয়া হয় যে 8 ঘণ্টা সময় কাম কৰিবলগীয়া হয় তেওঁৰ নিৰ্ধাৰিত সময়টো 8 ঘণ্টা কিন্তু তাতকৈ যদি বেছি কৰে তেনেহ'লে কি হ'ব লাগিব শ্ৰমিকজনক তোমাৰ মেনেজমেণ্টে বা মালিকে তোমাৰ কি ক'বলৈ তাতকৈ বেছি পইচা দিবলগীয়া হয় বেছি মজুৰি দিবলগীয়া হয় সাপোজ এজন শ্ৰমিকে তেওঁৰ নৰ্মেল যিটো আৱাৰ্ছ তেওঁ 8 ঘণ্টা তোমাৰ যদি তোমাৰ কি হয় কাম কৰিলে তেওঁ যদি 800 টকা পায় সাপোজ ফৰ এক্সাম্পল 800 টকা পায় তাৰমানে পাৰ আৱাৰ তেওঁ কিমান পাইছে 100 টকাকৈ পাব কিন্তু এই 8 ঘণ্টাৰ অতিৰিক্ত তেওঁ যদি আৰু এঘণ্টা যদি তেওঁ কাম কৰে তেনেহ'লে তাত কি কৰিব লাগিব সেই ঘণ্টাত তেওঁক 200 টকা দিব লাগিব তাৰমানে এইটো যিটো ৱেষ্ট থাকে সেই ৱেষ্টটো ডাবল হৈ যায় এতিয়া এজন শ্ৰমিকে আকৌ কৈছোঁ যে এজন শ্ৰমিকে যদি 8 ঘণ্টা সময় নৰ্মেল আৱাৰ্ছত কৰে তেওঁ যদি 800 টকা দিয়ে পাৰ 100 পাৰ আৱাৰ্ছত হিচাপত যদি 800 টকা দিয়ে কিন্তু তেওঁ যদি আকৌ 8 ঘণ্টা কৰাৰ পাছত আকৌ 8 ঘণ্টা যদি অতিৰিক্তভাৱে কৰে তেনেহ'লে তেওঁক কি কৰিব লাগিব তেওঁক সেই 8 ঘণ্টাৰ কাৰণে 1600 টকা দিব লাগিব তাৰমানে টোটেল 16 ঘণ্টাত তেওঁ কিমান হ'ব তোমাৰ 2400 হ'ব 2400 তেওঁৰ মজুৰি হ'ব গতিকে এনেধৰণৰ ব্যৱস্থা আছে তাৰমানে নৰ্মেল যিটো ডিউটি সেই নৰ্মেল ডিউটিত যদি তেওঁ যিটো ৰেটত তেওঁ কাম কৰে তাতকৈ ডাবল ৰেটত তেওঁ অতিৰিক্ত কামবোৰ কৰিবলগীয়া হয় গতিকে এইখিনি সুবিধা তেওঁলোকে কি হয় ফেক্টৰী এক্ট 1948 উল্লেখ আছে গতিকে সেইমতে তেওঁলোকক যদি প্ৰদান কৰা হয় ৱেজ প্ৰদান কৰা হয় সেইমতে যদি তেওঁলোকক কাম কৰিবলৈ দিয়া হয় তেনেহ'লে নিশ্চয় কি নহ'ব যে শ্ৰমিক আৰু তোমাৰ মালিকৰ মাজত কেতিয়াও তোমাৰ এইটো সংঘৰ্ষৰ সৃষ্টি নহ'ব বিবাদৰ সৃষ্টি নহ'ব আৰু তেতিয়া আমি এই যিখিনি তোমাৰ কালেক্টিভ বাৰ্গেনিং কনচিলিয়েশ্যন আৰ্বিট্ৰেশ্যন এনে ধৰণৰ তোমাৰ ব্যৱস্থাবোৰ আমি নোযোৱাকৈ আমি নিজৰ মাজতে কি কৰিব পৰা হয় ইণ্ডাষ্ট্ৰিয়েল যি দুটা ছেকশ্যন যিটো মেনেজমেণ্ট আৰু লেবাৰ সেই দুটা নিজৰ ছেকশ্যনৰ মাজতে তেওঁলোকে কি কৰিব পাৰিব যে এইটো সমাধান কৰিব পাৰিব তাৰপিছত আছে ৰাইটছ এণ্ড অব্লিগেশ্যন অফ এমপ্লয়িজ এণ্ড এমপ্লয়াৰ্ছ দুইজনে ইজনৰ সিজনৰ প্ৰতি কিছুমান বাধ্যবাধকতা থাকে কিছুমান দায়িত্ব থাকে সেই দায়িত্বখিনি যেতিয়া পালন কৰে সকলোমে যদি পালন কৰে তেতিয়াও তোমাৰ কি হ'ব ইণ্ডাষ্ট্ৰিয়েল ডিস্পিউট নহ'ব টাৰ্মছ এণ্ড কণ্ডিশ্যন অফ এমপ্লয়মেণ্ট ইনক্লুডিং মেজাৰ্ছ
matters pertaining to dismissal of non-employment of any person কোনবা শ্ৰমিকক যদি তোমাৰ কি কৰা হয় যে কামৰ পৰা যদি তেওঁক উলিয়াই দিয়া হয় তেতিয়াও শ্ৰমিকসকল অসন্তুষ্ট হয় তেওঁলোকৰ জবৰ কোনো গ্যাৰান্টি যদি নাথাকে গতিকে তেওঁলোকে জব সিকিউৰিটি এটা বিচাৰে জব গ্যাৰান্টি এটা বিচাৰে গতিকে এইখিনি যদি দিব পৰা হয় তেনেহলে কি হ'ব যে নিশ্চয় এটো তেওঁলোকৰ মাজত এটো তোমাৰ কি নহব বিবাদ সৃষ্টি নহব আনহাতে আমি আকৌ যদি চাওঁ যে মেনেজমেন্ট আনউইলিংনেছ টু টক ওভাৰ এনি ডিসপিউট উইথ देयर এমপ্লয়িজ মেনেজমেন্টৰ আৰু তোমাৰ শ্ৰমিকৰ মাজত যেটো ডিসপিউট হয় সেই ডিসপিউট সম্পৰ্কত যদি তেওঁলোকে যদি সমাধানৰ কাৰণে যদি কোনো ইচ্ছা প্ৰকাশ নকৰে তেতিয়াও তোমাৰ কি হ'ব আকৌ ইন্ডাষ্ট্ৰিয়েল ডিসপিউটটো বেছি হৈ গৈ থাকিব গতিকে কিবা এটা সৰু বিবাদ এটা সৃষ্টি হলে তেওঁলোকে কি কৰিব লাগিব দুইটা শ্ৰেণী মেনেজমেন্ট এণ্ড এমপ্লয়িজ দুইটা শ্ৰেণীয়ে কি কৰিব লাগিব যে হেই তোমাৰ এটো ডিসপিউটটো বা বিবাদটো নাইকিয়া কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিব লাগিব আনহাতে মেনেজমেন্ট আনউইলিংনেছ টু ৰিকগনাইজ এ পাৰ্টিকুলাৰ ট্ৰেড ইউনিয়ন কোনো শ্ৰমিকৰ যদি কিবা সংগঠন থাকে তেনেহলে সেই সংগঠনটোক যদি মালিক পক্ষ যদি স্বীকৃতি দিবলৈ নিবিচাৰে তেতিয়াও তোমাৰ কি হ'ব বিবাদ হ'ব পাৰে গতিকে সেই বিবাদটো নাইকিয়া কৰিবৰ কাৰণে কি কৰিব লাগিব মেনেজমেন্টে শ্ৰমিকসকলৰ সংগঠনবোৰক সাধাৰণতে স্বীকৃতি দিবলগীয়া হয় আনহাতে তেওঁলোকৰ যদি কোনোবা প্ৰতিনিধি কিবা কাৰণত যদি তোমাৰ মেনেজমেন্টৰ ওচৰলৈ যায় তেওঁলোকক যদি বেয়া ব্যৱহাৰ কৰে তেতিয়াও তোমাৰ কি হ'ব যে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট হ'ব পাৰে গতিকে পৰাপক্ষত মালিক পক্ষই কি কৰিব নালাগে শ্ৰমিকৰ ৰিপ্ৰেজেন্টেটিভ সকলক বেয়া ব্যৱহাৰ কৰিব নালাগে তেওঁলোকক কি ক'লে তেওঁলোকক সহন্মানে তেওঁলোকৰ লগত কথা বতৰা পাতিব লাগে তেতিয়াও তোমাৰ কি হ'ব ইন্ডাষ্ট্ৰিয়েল ডিসপিউট নোহোৱাৰ সম্ভাৱনাটো থাকে আনহাতে কৈছে আনউইলিংনেছ টু নেগোসিয়েচন এণ্ড সেটেলমেন্ট অফ ডিসপিউট তেওঁলোকে কিবা যদি বিবাদ থাকে হেতু যদি বিবাদটো যদি সমাধান কৰিবৰ কাৰণে হেতু সেটেলমেন্টৰ কাৰণে যদি তোমাৰ কি নকৰে মালিক পক্ষ যদি চেষ্টা নকৰে তেতিয়া তোমাৰ কি হ'ব ইন্ডাষ্ট্ৰিয়েল ডিসপিউট হ'ব আৰু বেছি হ'ব গতিকে হেকানে যিকোনো ডিসপিউট সৃষ্টি হোৱাৰ লগে লগে হেতু সমাধান কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিব লাগে বুলি আমি ক'ব পাৰো এনে ধৰণে তোমাৰ যিখিনি গভৰ্ণমেন্ট যিখিনি মেচিনাৰী আছে হেখিনি ইফেক্টিভ নহয় বুলি ইয়াতে কোৱা হৈছে গতে হেখিনি যদি ইফেক্টিভ কৰিবলৈ যদি চেষ্টা কৰা হয় তেতিয়াও ইন্ডাষ্ট্ৰিয়েল ডিসপিউট নহব আনহাতে আদাৰ কজেস যেনে আছে যিবোৰ পলিটিক্যাল ধৰা কিছুমান কাৰণ আছে বা নন পলিটিক্যালে হক বা যিবোৰ তোমাৰ কি হয় যিবোৰ অন্যান্য যিখিনি কথা যিবোৰ কথা তোমাৰ ইন্ডাষ্ট্ৰিয়েল ফেক্টৰ অন্তৰ্ভুক্ত কৰিব নোৱাৰি বা যিবোৰ তোমাৰ আমি পূৰ্বতে আলোচনা কৰা ফেক্টৰসমূহ অন্তৰ্ভুক্ত কৰিব নোৱাৰি সেই কাৰণখিনি ক্ষেত্ৰতো যদি মেনেজমেন্ট সদায় সচেতন হয় তেতিয়াহলে তোমাৰ কি নহব ইন্ডাষ্ট্ৰিয়েল ডিসপিউট নোহোৱাৰ সম্ভাৱনাটো থাকি যায় গতিকে এইখিনি আলোচনাটোৰ পৰা আমি এটো বুজিলো যে ধৰা যিখিনি কাৰণৰ কাৰণে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট সাধাৰণতে সৃষ্টি হয় এটা ইন্ডাষ্ট্ৰিয়েল এষ্টাব্লিশমেন্টত বা এটা ঔদ্যোগিক প্ৰতিষ্ঠানত সেই কাৰণখিনি যদি আমি নাইকিয়া কৰিব পাৰো বা সেই কাৰণখিনি সমাধানৰ কাৰণে যদি আমি চেষ্টা কৰিব পাৰো তেনেহলে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট বুলি যেটো তোমাৰ সমস্যা আছে সেই সমস্যাটো ইন্ডাষ্ট্ৰিয়েল এটা ক্ষেত্ৰৰ পৰা নাইকিয়া হ'ব বুলি আমি ক'ব পাৰো গতিকে আমি যিখিনি বুজিলো তোমালোকৰ যদি কোৱেশ্চন আহে মই ইতিমধ্যে উল্লেখ কৰিছো যে কোৱেশ্চন যদি অহাৰ এনে ধৰণে যদি কোৱেশ্চন আহে যে তোমালোকে কি বুজিছা তোমালোকে আলোচনা কৰা ৰিগাৰ্ডিং ইন্ডাষ্ট্ৰিয়েল ডিসপিউট বা ইন্ডাষ্ট্ৰিয়েল ডিসপিউট সম্পৰ্কে অধ্যয়ন কৰি তোমালোকে যি বুজিলা তাৰ পৰা তোমালোকে ঔদ্যোগিক বিবাদ এটা কেনে ধৰণে নিষ্পত্তি কৰিব পাৰি সেই বিষয়ে তোমালোকৰ নিজৰ ভাষাৰে লিখা বুলি যেতিয়া ক'ব তেতিয়া তুমি এনে ধৰণে এই কথাখিনি আলোচনা কৰিব লাগিব গতিকে এই কথাখিনি আলোচনা কৰাৰ পাছতো আমি যদি ইচ্ছা কৰো তেনেহলে আমি কি কৰিব পাৰো যে ইয়াত তোমাৰ যিখিনি কথা আলোচনা কৰা হৈছে যে মেথডস ইউজ ফৰ প্ৰিভেন্টিং এণ্ড সেটেলিং ইন্ডাষ্ট্ৰিয়েল ডিসপিউট বুলি যি চাৰিটা মেজাৰ্ছৰ কথা কৈছিলে যি চাৰিটা মেথডৰ কথা কৈছিলে সেই মেথড গিটা ক্ষেত্ৰতো আমি আলোচনা কৰিব পাৰো বা সেইখিনি কথাও আমি লিখিব পাৰিম গতিকে ইয়াত কৈছে যে আমি ইতিমধ্যে যেটো উল্লেখ কৰিলো যে দেয়াৰ আৰ ফৰ মেজৰ মেথডস অৰ ফৰ প্ৰাইমাৰী মেথডস used for preventing and settling industrial dispute and these four methods are collective bargaining mediation conciliation and arbitration let us discuss about these four methods in detail এটা what is collective bargaining মানে কি হল এটা collective bargaining মই তোমালোকে ইতিমধ্যে গম পাইছা যে collective bargaining is a method to settle industrial dispute এটা ইয়াত কৈছে যে collective bargaining হল কি যে collective bargaining is the process of negotiating terms of employment and other conditions of work between representatives of management and organized labor when it is free of intimidation and coercion and is conducted in good faith collective bargaining culminates in a workable contract that is labor contract another a labor contract is a collective agreement between the representative অর্থাৎ কালেক্টিভ বাৰ্গেনিং মানে কি হৈছে যে তেওঁলোকে দুইটা পক্ষই যেতিয়া তোমাৰ কি হ'ব বাৰ্গেনিং কৰিব আমি যেতিয়া বস্তু এটা কিনিবলৈ যাওঁতে যেতিয়া আমি কি কৰো যে বাৰ্গেনিং কৰো যে তোমাক যদি বস্তুটোৰ দাম যদি 500 টকা কয় আমি হেতু সদায় বাৰ্গেনিং কৰো যে আমি 500 টকা নিদো আমি 400 দিম আমি 450 দিম যিমান পাৰো আমি
মানে কি হয় যে এটা কম দামত আমি বস্তুটো কিনিবলৈ চেষ্টা কৰোঁ ঠিক তেনেদৰে যেতিয়া তোমাৰ কি হ'ব যে কিবা এটা ক্ষেত্ৰলৈ তোমাৰ এইটো মেনেজমেণ্ট আৰু তোমাৰ এইটো শ্ৰমিকসকলৰ মাজত বিবাদ হ'ব সাপোজ ওয়েজৰ কথা কৈছোঁ যে সাপোজ ওয়েজ তোমাৰ কি আছে তেওঁলোকৰ ডেইলি ওয়েজ যদি 1000 টকা আছিল লেবাৰসকলে যদি ডিমাণ্ড কৰে যে আমাক 1000 টকাৰ সলনি আমাক ওয়েজ দিবলৈ 1500 টকা তেতিয়া কি হ'ব যে সেই 1500 টকাটো দিবৰ কাৰণে মেনেজমেণ্ট অপাৰগ হয় তেওঁলোকে ধৰা ইমান প্ৰফিট নহয় গতিকে 1500 টকা যদি লেবাৰ এজনক দি দিয়ে ডেইলি তেনেহ'লে তেওঁলোকৰ হয়তো কি হ'ব যে প্ৰফিটৰ পৰিমাণটো কমি যাব আলটিমেটলি গৈ ইণ্ডাষ্ট্ৰিটো বন্ধ কৰিবলগীয়া হ'ব পাৰে গতিকে দুইটা পক্ষই কি কৰে যে বাৰ্গেনিং কৰে মানে কি হয় যে লেবাৰসকলে 1500 টকা দিছে ডিমাণ্ড কৰিছে শ্ৰমিকসকলে কৈছে যে আমি 1500 নিদিওঁ আমি আগৰ 1000 টকাৰ পৰিৱৰ্তে আমি 1200 টকা দিম বা আমি 1100 টকা দিম তাতকৈ অলপমান কম কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰে তেওঁলোকে যিটো ডিমাণ্ড কৰে সেই ডিমাণ্ডতকৈ অলপমান কম কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰে আৰু আলটিমেটলি গৈ এই ধৰণে যিটো বাৰ্গেনিং হৈ গৈ লাষ্টত গৈ পিনি তোমাৰ কি হয় এটা নিৰ্দিষ্ট ৰেটত সেই বস্তুটো সমাধান হৈ যায় গতিকে এনে ধৰণে তোমাৰ কি হয় যে ইয়াতে কালেক্টিভ যিটো বাৰ্গেনিং আছে সেই কালেক্টিভ বাৰ্গেনিংটো তোমাৰ কি হয় সদায় দুটা পক্ষৰ মাজত হয় দেয়াৰ আৰ অলৱেজ টু পাৰ্টিজ ইন কালেক্টিভ বাৰ্গেনিং এণ্ড নো আদাৰ থাৰ্ড পাৰ্টিজ ইজ এলাউড ইন দিছ প্ৰচেছ অৰ্থাৎ কালেক্টিভ বাৰ্গেনিঙত কেতিয়াও থাৰ্ড পাৰ্টিক অন্তৰ্ভুক্ত হ'বৰ কাৰণে সুবিধা দিয়া নহয় সেইকাৰণে কৈছে কালেক্টিভ বাৰ্গেনিং সদায় কি হ'ব তেতিয়া মেনেজমেণ্ট আৰু লেবাৰৰ মাজত হয় বা ৱৰ্কাৰ্ছৰ মাজত হয় আৰু এই যিটো তেওঁলোকৰ মাজত যিটো বিষয় লৈ ডিছপিউট হয় সেই বিষয়টো সম্পৰ্কত তেওঁলোকৰ মাজত তোমাৰ বাৰ্গেনিং হয় বাৰ্গেনিং হোৱাৰ পাছত তেওঁলোকে তোমাৰ মালিক পক্ষও কিছু ত্যাগ কৰে ৱৰ্কাৰসকলেও কিছু ত্যাগ কৰি পিনি দুইজনৰ মানে সন্মতিত এটা নিৰ্দিষ্ট তোমাৰ পৰিমাণত তোমাৰ কি কৰা হয় বা নিৰ্দিষ্ট এক কণ্ডিশ্যনত তেওঁলোকে কি কৰে তেওঁলোকৰ যিটো ইছ্যু লৈ পিনি তোমাৰ কি আছে তোমাৰ ডিছপিউট হৈছিলে সেই ইছ্যুটো সমাধান কৰিবৰ কাৰণে চেষ্টা কৰে গতিকে ইয়াত তোমাৰ কি নাথাকে কেতিয়াও থাৰ্ড পাৰ্টি বা তৃতীয় পক্ষ ইয়াত নাথাকে প্ৰথম পক্ষটো হ'ল তোমাৰ মেনেজমেণ্ট আৰু দ্বিতীয় পক্ষটো হ'ল ৱৰ্কাৰ্ছ বা প্ৰথম পক্ষ হিচাপে আমি ৱৰ্কাৰ্ছসকলকো ল'ব পাৰোঁ বা দ্বিতীয় পক্ষ হিচাপে মেনেজমেণ্টকো ল'ব পাৰোঁ গতিকে এই দুটা পক্ষই সদায় এনেকৈ কালেক্টিভ বাৰ্গেনিঙত জড়িত হৈ থাকে আনহাতে এই লেবাৰ কণ্ট্ৰেক্ট ইজ এ কালেক্টিভ এগ্ৰিমেণ্ট বিটুইন দ্য ৰিপ্ৰেজেণ্টেটিভ অফ লেবাৰ এণ্ড মেনেজমেণ্ট ফৰ দ্য চেল অফ লেবাৰ ছাৰ্ভিচেছ এণ্ড ডেজিগনেটেড ৱেজ ৰেট আৱাৰ্ছ অফ ৱৰ্ক এণ্ড আদাৰ টাৰ্মছ অফ এমপ্লয়মেণ্ট এণ্ড কণ্ডিশ্যন অফ ৱৰ্ক ফৰ এ ষ্টেটেড পিৰিয়ড অফ টাইম তাৰমানে এই বিষয়খিনিক লৈ ধৰা ৱেজ ৰেট আৱাৰ্ছ অফ ৱৰ্ক আদাৰ টাৰ্মছ অফ এমপ্লয়মেণ্ট এণ্ড কণ্ডিশ্যন অফ ৱৰ্ক এনেকুৱা ধৰণৰ বিষয় লৈ পিনি তেওঁলোকৰ সাধাৰণতে কি হয় যে কালেক্টিভ বাৰ্গেনিং হয় বাৰ্গেনিং হোৱাৰ পাছত তেওঁলোকে কি কৰা হয় এটা নিৰ্দিষ্ট তোমাৰ দিশত বা নিৰ্দিষ্ট এটা পৰিমাণত তেওঁলোকে এই বিষয়টো সমাধান কৰে আনহাতে দ্য contract usually calls for joint enforcement and administration of the agreement. Responsible labor leaders and employers are increasingly settling their differences around the conference table rather than through industrial welfare. The process of bargaining, the settlement of dispute is often facilitated through outside assistance in the form of a conciliation, mediation and arbitration. এতিয়া আনহাতে 2 নম্বৰ যিটো তোমাৰ ব্যৱস্থা আছে সেইটো হৈছে মেডিয়েশ্যন ইয়াত কৈছে যে মেডিয়েশ্যন ইজ এন এটেম্প্ট টু সেটল ডিসপিউট উইথ দ্য হেল্প অফ এন আউটসাইডাৰ এজন বাহিৰৰ ব্যক্তিৰ লগত তৃতীয় পক্ষত ইয়াত জড়িত হৈ থাকে ধৰা এটা সেইকাৰণে কৈছে যে মেডিয়েশ্যন ইজ এন এটেম্প্ট টু সেটল ডিসপিউট উইথ দ্য হেল্প অফ এন আউটসাইডাৰ হু এটেম্পটছ টু ষ্টিমুলেট লেবাৰ এণ্ড মেনেজমেণ্ট টু ৰিচ চাম টাইপ অফ এগ্ৰিমেণ্ট কিবা এটা সমাধান বা কিবা এটা চুক্তিত উপনীত হ'বৰ কাৰণে থাৰ্ড পক্ষটোৱে বা তৃতীয় পক্ষটোৱে এই ক্ষেত্ৰত সহায় কৰে গতিকে মেডিয়েশ্যন হ'ল এনেকুৱা এটা ব্যৱস্থা যিটো ব্যৱস্থাত তৃতীয় পক্ষৰ বা বাহিৰৰ এজন মানুহৰ সহায়ত তোমাৰ কি কৰা হয় যিটো ডিসপিউট আছে সেই ডিসপিউটটো সমাধান কৰিবৰ কাৰণে চেষ্টা কৰে আৰু এই যিজন মেডিয়েটৰ থাকে যেহেতু প্ৰচেছটো মেডিয়েশ্যন গতিকে যিজন তৃতীয় পক্ষ যিজন থাকিব যিজন আউটসাইডাৰ থাকিব তেওঁক মেডিয়েটৰ বুলি ক'ব পাৰি মধ্যস্থতাকাৰী গতিকে মেডিয়েটৰ হিচাপে তেওঁ কি কৰে যে তেওঁ এইটো দুইটা পক্ষত লেবাৰ আৰু মেনেজমেণ্টক তোমাৰ এটা নিৰ্দিষ্ট এগ্ৰিমেণ্ট কৰিবৰ কাৰণে তেওঁ এইটোত সহায় কৰি দিয়ে দ্য মেডিয়েটৰ আনলাইক এন আৰ্বিট্ৰেটৰ কেন নট ডিচাইড দ্য ইছ্যু হি লিচেন্স ছাজেষ্ট কমিউনিকেটছ এণ্ড পাৰ্চুৱেটছ হি ডাজ নট গিভ এনি এৱাৰ্ড আনহাতে কথাটো হৈছে কি যে এই যিজন মেডিয়েটৰ থাকে মেডিয়েশ্যন প্ৰচেছটো যিজন মেডিয়েটৰ থাকে তেওঁ কৈছে যে দুইটা পক্ষৰ তেওঁ কথা বতৰাবোৰ শুনে তেওঁলোকে ধৰ কি ডিমাণ্ড আছে শ্ৰমিকসকলৰ কি ডিমাণ্ড আছে সেইখিনিও শুনিলে আনহাতে সেই বস্তুখিনি তেওঁ কি আহে যে তেওঁ আহি পিনি তেওঁ ধৰা মেনেজমেণ্টৰ ওচৰলৈ আহিব মেনেজমেণ্টেও ক'ব যে আমাৰ এইখিনিহে আমি কৰিব পাৰিম গতিকে দুইটা পক্ষৰ এনেধৰণে তোমাৰ কি কৰা হয় এনেধৰণে মানে ইটো পক্ষৰ কথা শুনিব সিটো পক্ষৰ কথা শুনিব দুইটা পক্ষৰ শুনি আল্টিমেটলি গৈ পিনি তেওঁলোকে কি কৰা হয় যে এটা নিৰ্দিষ্ট
পৰিমাণত তেওঁলোকে এগ্ৰিমেণ্টটো কৰি ল'বলৈ পাৰে গতিকে মেডিয়েটৰজনৰ কাম হ'ল যে সেই বিষয়টো তেওঁলোকৰ মাজত যিটো বিষয় আছে যি দুটা পাৰ্টিৰ মাজত তোমাৰ ডিসপিউট হৈ আছে সেই দুইটা পাৰ্টিকে তোমাৰ সমিল মিলেৰে তোমাৰ কি কৰা হয় বিষয়টো সমাধান কৰা তাৰ পিছত next ahile conciliation it conciliation means a process whereby parties by mutual consent appoint conciliator or conciliation officer to assist them in their attempt to reach an amicable settlement of their industrial dispute arising out of a contractual relationship tane conciliation hol enokata eta process jitu process tomar ki kora hoy je ejon conciliator ejon বা কনসিলিয়েশন অফিসার এজন নিয়োগ কৰিবৰ কাৰণে চেষ্টা কৰা হয় তাৰ মানে দুটা পক্ষৰ মাজত ডিসপিউট হ'ল ডিসপিউট হোৱাৰ পাছত ডিসপিউটটো এনেকুৱা এটা পৰ্যায় পালে গৈ যে সেই ডিসপিউটটো তেওঁলোকে কালেক্টিভ বাৰ্গেনিং বা তোমাৰ এটো মেডিয়েটৰ লৈ পিনি তেওঁলোকে সমাধান কৰিব নোৱাৰিলে গতিকে মেডিয়েটৰ লৈ যেটো সমাধান কৰিব নোৱাৰিলে বা কালেক্টিভ বাৰ্গেনিঙত জৰিয়তে তেওঁলোকে সমাধান কৰিব নোৱাৰিলে সেই কাৰণে তেওঁলোকে কি কৰে যে দুইটা পক্ষই এটা কথাত একমত হয় হেতু হৈছে কি যে তেওঁলোকে তেওঁলোকৰ ডিসপিউটটো সমাধান কৰিবৰ কাৰণে তেওঁলোকে পাৰস্পৰিক সন্মতি সাপেক্ষে এজন কনসিলিয়েটৰ বা এজন কনসিলিয়েশন অফিসাৰ এজন নিয়োগ কৰিবৰ কাৰণে তেওঁলোকে বা তেওঁৰ সহায় লবৰ কাৰণে তেওঁলোকে সন্মতি প্ৰকাশ কৰে আৰু হেজনে হল তোমাৰ কি হয় আৰু সেই প্ৰচেছটো বা সেই মানুহজনে যিটো উপায়েৰে তেওঁ কি কৰিব তোমাৰ তেওঁলোকৰ ডিসপিউটটো নাইকা কৰিবৰ কাৰণে চেষ্টা কৰিব সেই প্ৰচেছটোকে আমি কি বুলি কৈছো কনসিলিয়েশন বুলি ক'ব পাৰো আৰু যিজন মানুহ কনসিলিয়েশনত জড়িত হৈ থাকে তেওঁক আমি কনসিলিয়েশন অফিসাৰ বুলি কওঁ বা কনসিলিয়েটৰ বুলি কওঁ এটা আনহাতে কৈছে হেকানে কৈছে যে ইয়াতে কনসিলিয়েশন means a process whereby parties by mutual consent appoint conciliator or conciliation officer to assist them in their attempt to reach an amicable settlement of their industrial dispute arising out of a contractual relationship. Eta section 4 of Industrial Dispute Act 1947 authorized the appropriate government to engage such number of persons as may be deemed necessary by notification in the official gazette as conciliation officer. Aru ei jitu Industrial Dispute Act ase tar jitu section 4 ase section 4 e tomar etu authorize korise সৰকাৰক আৰু হেতু হৈছে কি যে তেওঁলোকে তেওঁলোকৰ নিজৰ মানে যেটো প্ৰয়োজন বুলি ভাবে যিমান সংখ্যক কনসিলিয়েটৰ বা কনসিলিয়েশন অফিসাৰ নিয়োগ কৰাটো বা তাতে জড়িত কৰাটো প্ৰয়োজন বুলি ভাবে হিমান সংখ্যক কনসিলিয়েটৰ বা কনসিলিয়েশন অফিসাৰ তাতে নিয়োগ কৰিবৰ কাৰণে সৰকাৰক এটো কি কৰিছে যে অথৰাইজ কৰিছে এটো হল according to section 4 of Industrial Dispute Act 1947 এটা আনহাতে ইয়াতে লগতে কৈছে যে may be deemed necessary by notification in the gazette official gazette as conciliation officer for discharging the responsibility of mediating in an promoting the settlement of industrial dispute এটা আনহাতে next যেটো আছে হেতু হৈছে তোমাৰ arbitration এটা arbitration is resorted to by the parties fail to arrive at a settlement by volunteer method তেওঁলোকে নিজস্ব যেটো ইচ্ছাকৃতভাৱে তেওঁলোকে যিখিনি মেথড লৈছিলে তেওঁলোকে ধৰা কালেক্টিভ বাৰ্গেনিং কৰিছিলে কনসিলিয়েশন অফিসাৰ দিছিলে ধৰা তেতিয়া হেখিনি হোৱাৰ পাছত যেতিয়া গোটেইগিটা মেথড যেতিয়া তোমাৰ কি হৈ যায় ফেল হৈ যায় তেওঁলোকৰ এটো ধৰা ডিসপিউট টু সলভ কৰাৰ ক্ষেত্ৰত বা সেটল কৰাৰ ক্ষেত্ৰত তেতিয়া তেওঁলোকে আৰ্বিট্ৰেশনৰ সহায় ল'ব পাৰে আৰু ইয়াত কৈছে যে আৰ্বিট্ৰেশন ইজ restored to by the parties fail to arrive at a settlement by voluntary method the parties to the dispute may then appoint an arbitrator and refer the dispute to him the arbitrator award is binding upon the parties who referred the dispute to arbitration can be either voluntary or compulsory eta arbitration to তেওঁলোকে দুইটা পাৰ্টি সপক্ষত তেওঁলোকে ইচ্ছাকৃতভাৱে লব পাৰে বা কেতিয়াবা কি হয় তেওঁলোকে কম্পালসৰিলি যেতিয়া তেওঁলোকে ডিসপিউটটো সমাধান কৰিব নোৱাৰে এটা তোমাৰ কি হয় যে আল্টিমেট লেভেল এটা উপনীত হৈ যায় ডিসপিউটটো তেতিয়া চৰকাৰে বাধ্যতামূলকভাৱে তোমাৰ কি কৰা হয় এই দুইটা পক্ষক এজন আৰ্বিট্ৰেটৰ নিয়োগ কৰিবৰ কাৰণে বাধ্য কৰাব পাৰে গতিকে হেতুক আমি কি বুলি কৈছো কম্পালসৰি আৰ্বিট্ৰেশন বুলি আমি কৈছো আৰু চৰকাৰৰ ওচৰলৈ নোযোৱাকৈ দুইটা পক্ষই যেতিয়া পাৰস্পৰিক সন্মতি জৰিয়তে তেওঁলোকে যেতিয়া এজন আৰ্বিট্ৰেটৰ এজন নিয়োগ কৰিবৰ কাৰণে ইচ্ছা প্ৰকাশ কৰে তেতিয়া হেজনক আমি ভলান্টাৰী আৰ্বিট্ৰেটৰ বুলি আমি কওঁ এটা the employer and employees may agree to settle the dispute by appointing an independent and impartial person Mr. V.V. Giri তেওঁলোকে নাম শুনিছা নিশ্চয় V.V. Giri favored this method of adjudication against the compulsory adjudication of dispute তেওঁলোকে নিজস্ব সন্মতি সাপেক্ষে তোমাৰ কি হৈছে সাধাৰণতে
এনেকুৱা ধৰণৰ ডিসপিউটসমূহ নিষ্পত্তি কৰিব লাগে বুলি ধৰা হয় আৰু সেইকাৰণে ভিভি গিৰিয়েও তোমাৰ কি কৈছে তেওঁলোকে কম্পালসৰি যেটো আৰ্বিট্ৰেশনৰ ব্যৱস্থাটো আছে তাৰ পৰিৱৰ্তে তেওঁলোকে ভলান্টাৰী আৰ্বিট্ৰেশনৰ ব্যৱস্থাটো ভিভি গিৰিয়ে সাপোৰ্ট কৰিছিল এটা আৰ্বিট্ৰেশন provides justice at the minimum cost. An industrial dispute may be referred to an arbitrator by a written agreement entered into by employer and employees at any time before referring dispute to a labor court or industrial tribunal or national tribunal. গতিকে এই যেটো আৰ্বিট্ৰেটৰ যিজন নিয়োগ কৰে হেজনক এটা তোমাৰ কি কয় আছে নিৰ্দিষ্ট খৰচ হেতু কৰিবলগীয়া হয় তেওঁক এটা ৰিৱাৰ্ড দিব লগা হয় ধৰা তেওঁক তাৰ কাৰণে এটা চাৰ্জ দিব লগা হয় আৰু যেটো চাৰ্জ লাভ কৰি তেওঁ কি কৰিব তেওঁ ইন্ডাষ্ট্ৰিয়েল ডিসপিউটটো তেওঁ নাইকিয়া কৰিব পাৰে আনহাতে if the arbitrator are more than one যদি এজনতকৈ বেছি হয় then কি হ'ব one of them will be appointed as umpire তাত এজন আম্পায়াৰ হিচাপে নিয়োগ কৰা হয় সাপোজ তিনিজন যদি আৰ্বিট্ৰেটৰ নিয়োগ কৰা হয় তেনেহলে তাৰে এজনক আম্পায়াৰ হিচাপে নিয়োগ কৰিব according to section A 3 a copy of the arbitration agreement shall be forwarded to the appropriate government and the conciliation officer the voluntary arbitration first made its appearance in India in the year 1980 when Mahatma Gandhi intervened in the dispute between the Ahmedabad textile mill owners and their employees আৰু এটো যেটো compulsory বা voluntary যেটো arbitration আছিল সেই arbitration টো ইন্ডিয়াত প্ৰথমবাৰ কাৰণে মানে তোমাৰ কি হাতত লোৱা হৈছিল কেতিয়া 1918 ত আৰু এটো কামটো কৰিছিল মহাত্মা গান্ধীয়ে আৰু এই যেটো মহাত্মা গান্ধীক যেটো তোমাৰ এটো আৰ্বিট্ৰেটৰ হিচাপে নিয়োগ কৰিছিল সেই নিয়োগ কৰাৰ যেটো ডিসপিউট আছিল সেই ডিসপিউটটো সৃষ্টি হৈছিল আহমেদাবাদ টেক্সটাইল মিলত আৰু এই ডিসপিউটটো সৃষ্টি হৈছিল বিটুইন ওনাৰ্স এণ্ড देयर এমপ্লয়িজ গতিকে এনে ধৰণে আমি কি কৰিছো যে চাৰিটা মেথড আছে সেই চাৰিটা মেথড আমাৰ তোমাৰ কি হৈছে যে তোমাৰ কালেক্টিভ বাৰ্গেনিং মেডিয়েশন কনচিলিয়েশন এণ্ড আৰ্বিট্ৰেশন এই চাৰিটা মেথডৰ জৰিয়তেও আমি কি কৰিব পাৰো যে এটো এটা ডিসপিউট নাইকিয়া কৰিব পাৰো গতিকে আমি কৈছো যে কি উপায়েৰে যদি আমাক এটা ইন্ডাষ্ট্ৰিয়েল ডিসপিউট নাইকিয়া কৰিব পাৰি তেনেহলে আমি কম যে যিখিনি কাৰণৰ কাৰণে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট সৃষ্টি হয় সেই কাৰণখিনি নাইকিয়া কৰিব লাগে নেক্সট যদি কোৱা হয় সেই কাৰণখিনি নাইকিয়া কৰিবৰ কাৰণে কি ব্যৱস্থা কি পদ্ধতি গ্ৰহণ কৰা হয় যদি কোৱেশ্চনটো তেনেকুৱা ধৰণৰ হয় তেতিয়া আমি কালেক্টিভ বাৰ্গেনিং কনচিলিয়েশন আৰ্বিট্ৰেশন আৰু mediation এনেকুৱা ধৰণৰ এই কথাগিটা আমি ক'ব পাৰিম গতিকে arbitration conciliation mediation and collective bargaining these are the methods or mechanisms to solve or to settle industrial dispute but the measures to settle industrial dispute are the remedial measures that have been adopted by the management to solve the problems of workers তান workers সকলে যিখিনি সমস্যা থাকে সেই সমস্যাখিনি সমাধান কৰিবৰ কাৰণে যিখিনি মেথড তেওঁলোকে ইউজ কৰিব এডপ্ট কৰিব সেইখিনি হল ব্যৱস্থা আৰু এই ব্যৱস্থাখিনি কিমান পৰিমাণে দিব বা কিমান কম বেছি পৰিমাণে দিব হেতু সেটল কৰিবৰ কাৰণে যেটো প্ৰসেস লোৱা হয় হেতুক আমি কি বুলি কৈছো সেই ক্ষেত্ৰত এই চাৰিটা মেথড তোমাৰ গ্ৰহণ কৰিব পাৰে যেনে কালেক্টিভ বাৰ্গেনিং কনচিলিয়েশন মেডিয়েশন এণ্ড আৰ্বিট্ৰেশন গতিকে আজি আৰু বৰ বিশেষ নকওঁ এইখিনি হল মূল কথা তোমালোকৰ এই ব্যৱস্থাখিনিৰ জৰিয়তে বা এনে ধৰণে তোমাৰ ইন্ডাষ্ট্ৰিয়েল ডিসপিউট এটা হেক কৰিব পাৰি বুলি বা আমি সেটল কৰিব পাৰি বুলি আমি আলোচনা কৰিব পাৰো মই আশা কৰিছো আজি ক্লাছটোৰ পৰা তোমালোকে কিছু পৰিমাণে কালেক্ট কি কয় যে ইন্ডাষ্ট্ৰিয়েল ডিসপিউট কেনেকৈ সমাধান কৰিব পাৰি কি মেথড গ্ৰহণ কৰা হয় সেই সম্পৰ্কে তোমালোকে কিছু কথা অৱগত হ'ব পাৰিলা আৰু যদি তোমালোকৰ কিবা থাকে এই বিষয়ত যদি কিবা সুধিব লগা থাকে বা আৰু বেছি জানিবলৈ মন থাকে তেনেহলে মোক কবা তোমালোকে মই আৰু অলপ বহলকৈ যদি আলোচনা কৰিবলগীয়া হয় বা বহলকৈ আলোচনা কৰাৰ স্থল আছে তেনেহলে মই চিন্তা কৰিম আৰু হেমতে তোমালোকৰ কাৰণে মই আৰু এটা ক্লাছ লৈ আহিম এই বিষয়ত গতিকে আৰু আজি আৰু বৰ বিশেষ নকওঁ মই ইয়াকে আশা কৰি বা ইয়াকে কৈ তোমালোকৰ পৰা মই আজি এই ক্লাছটো ইমানতে সামৰিবলৈ বিচাৰিছো ধন্যবাদ